আপুনি ভাবিছে যে এই তলাটো মই খুলিবলৈ যত্ন কৰিছো কিন্তু এই তলাটো হয়তো মই টানি খুলিব নোৱাৰো ইয়েস আপুনি ভবাৰ দৰে ময়ো ভাবিছো এই তলাটো মই টানি কিন্তু খুলিব নোৱাৰো তেন্তে আপুনি ভাবিছে এই তলাটো কিয় টানি আহিছো সক এই তলাটো কিন্তু মই খুলিব নোৱাৰো কিন্তু মই এটো কলে ভুল হ'ব যে মই এই তলাটো টানিহে খুলিব নোৱাৰো কিন্তু ইয়াক খোলাৰ কিন্তু বিকল্প উপায় আছে কাৰণ মই ইয়াক হয়তো তলাটো কি কৰিব পাৰো ভাঙি দিব পাৰো হাতুৰিয়ে হয়তো ভাঙি খুলি দিব পাৰো বা মই সাবিৰ সহায়ত হয়তো এই তলাটো মই খুলিব পাৰো তেনৰ আমি লাইফত প্ৰত্যেকজন ব্যক্তি এনেকুৱা হয় এই তলাটোৰ দৰে আমি চিন্তা কৰোঁ কাৰণ আমি ভাবোঁ যে এই তলাটো যেনদৰে আমি কি টানি খুলিব নোৱাৰোঁ কিন্তু আমি লাইফত যেতিয়া জীৱনত যিকোনো এটা কাম কৰোঁ এবাৰ বা দুবাৰ ফেল হওঁ ফেল হোৱাৰ পিছত আমি ভাবোঁ যে এই কামটোৰ মোৰ দ্বাৰা জীৱনত কেতিয়াও নহ'ব কাৰণ এই কামটো একেবাৰে মোৰ দ্বাৰা নহ'বই এনেকুৱা ধৰণৰ ধাৰণা হৈ যায় যে এবাৰ ফেল হৈছোঁ দুবাৰ ফেল হৈছোঁ কিন্তু তিনি নম্বৰ বাৰ কেতিয়াও চেষ্টা নকৰোঁ আৰু মই লাইফত ভাবি লওঁ আমি প্ৰত্যেকেই লাইফত ভাবি লওঁ মোৰ দ্বাৰা এই কামটো আৰু কেতিয়াও নহ'ব আমি এই তলাটোৰ দৰে আমি মূৰ্খামী নিজক কৰি পেলাইছোঁ কিয়নো মূৰ্খামী কৰিছোঁ কাৰণ এই তলাটো খুলিবলৈ আমাৰ কিন্তু বিকল্প উপায় আছিলে যদি মই চেষ্টা কৰি থাকোঁ টানি হয়তো খুলিব নোৱাৰোঁ তেনেদৰে কিন্তু আমি লাইফত যদি চাওঁ এই তলাটো হয়তো ভাঙি আমি খুলিব পাৰিম নতুবা আমি চাবিৰ সহায়ত কিন্তু খোলাৰ এটা বিকল্প উপায় আছে আমাৰ হাতত তেন্তে আমি জীৱনত যদি আমি ছাকচেছ হ'ব পৰা নাই আপুনি যিটো ফিল্ডত কাম কৰিব বিচাৰিছে আপুনি ডাইৰেক্ট ছেলিং ইণ্ডাষ্ট্ৰিতে হওক বা আপুনি কিবা এটা জব কৰিব বিচাৰিছে আপুনি পঢ়াৰ ক্ষেত্ৰতে হওক বা আপুনি টপাৰ হ'ব বিচাৰিছে যিকোনো ক্ষেত্ৰতে আপুনি ছাকচেছ হ'বৰ হ'লে মনত ৰাখিব আপুনি যদি এবাৰ দুবাৰ চেষ্টা কৰাৰ পিছত ফেইল হৈছে আপুনি ভাবক সেই কামটো বৰ্তমানলৈকে বেলেগ মানুহে কৰিব পাৰিছে নাই যদি বেলেগ ব্যক্তিয়ে সেই কামটো কৰিব পাৰিছে তেন্তে আপুনি কৰিব পৰাটো 100% মাথো আপোনাক নিজৰ ওপৰত বিশ্বাস ৰাখে আৰু তেওঁলোকে কেনেদৰে কামটো কৰিছে যেনেদৰে কৈছোঁ যে এই তলাটো খুলিবলৈ হ'লে বিকল্প ৰাস্তা লাগিব কাৰণ হাতুৰিৰে কোবাই হয়তো ভাঙি দিব লাগিব নতুবা ইয়াক চাবিৰ সহায়ত মই ইয়াক খুলিব পাৰিম তেনেদৰে আপুনি যিটো ৰাস্তা বা যিটো ফিল্ডত আপুনি ছাকচেছ হ'ব বিচাৰিছে তেওঁলোক যিসকল ছাকচেছ হৈছে তেওঁলোকৰ বিষয়ে ষ্টাডি কৰক তেওঁলোকে কেনেদৰে ছাকচেছ হৈছে তেওঁলোকৰ পৰা সেইখিনি টিপছ বা ট্ৰিক্সখিনি জানিবলৈ চেষ্টা কৰক যাতে আপুনি সেই ফিল্ডত ছাকচেছ হয় এবাৰ ফেইল হৈছে দুবাৰ ফেইল হৈছে এইটো নহয় যে আপুনি লাইফত সেই ফিল্ডত আপুনি ছাকচেছ কেতিয়াওৱে নহ'ব যদি আপুনি ভাবে যে সেই ফিল্ডত ছাকচেছ হ'ব বিচাৰিছে তেন্তে আজিৰ পৰা সেই ব্যক্তিসকলক ফ'ল' কৰক যাতে আপুনি সেই ফিল্ডত আপুনি ছাকচেছ হ'ব পাৰে যদি আপুনি কেতিয়াবা লাইফত এইটোৱে ভাবি আছে যে মই জীৱনত ছাকচেছ কেতিয়া নহওঁ এইটো এটা আপোনাৰ ভুল ধাৰণা যেনেদৰে তলাটো মই টানি খুলিব নোৱাৰোঁ কিন্তু খোলাৰ এটা বিকল্প ৰাস্তা আছে আপুনি জীৱনত হয়তো এবাৰ দুবাৰ ফেইল হৈছে কিন্তু তাৰ বিকল্প উপায় আছে ছাকচেছ হোৱাৰ কাৰণ আপুনি ভাবি আছে যে আপুনি যেনেদৰে ফ'ল' কৰি আছিল অলৰেডি ছাকচেছ হোৱা নাই কিন্তু হয়তো যিসকল ব্যক্তি অলৰেডি ছাকচেছ হৈছে তেওঁলোকে অলপ বেলেগ ধৰণেকৈ ট্ৰাই কৰিছে যাৰ কাৰণে তেওঁলোক ছাকচেছ হৈছে তেওঁলোকৰ পৰা সেইখিনি জানিবলৈ আপুনি ট্ৰাই কৰক হয়তো তেওঁলোকক লগ পৰা পোৱা নাই তেন্তে আপোনালোকে তেওঁলোকৰ ছাকচেছ ষ্টৰি কেনেদৰে ছাকচেছ হৈছে সেই ফিল্ডত তেওঁলোকৰ বিষয়ে জানিবলৈ ষ্টাডি কৰক চ' আজিলৈ ভিডিঅ'টো যদি ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু পোন প্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত আহিছে যদি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লাভ ইউ